চপৰা চপৰে খহিছে নৈৰ গৰা। মহাবাহুৰ সংহাৰী ৰূপত ভীতিগ্ৰস্ত জনজীৱন। বাৰিষাৰ আৰম্ভণিতেই কালৰূপ লৈছে খহনীয়াই। ভয় শংকাৰ মাজেৰে সময় পাৰ কৰিছে নৈপৰীয়া ৰাইজে। সোৱণশিৰিৰ খহনীয়াই অমানিশা মাতি আনিছে মাজুলীলৈ। চপৰা চপৰে বুকু খহিছে মাজুলীৰ। জলসম্পদ বিভাগলৈ বাট নাচাই ৰাইজৰ খহনীয়া ৰোধৰ চেষ্টা। আজি ৰাইজে শ্ৰমদানৰ কাৰণে ওলাই আহিব লগা হৈছে। আজি চৰকাৰখনে বহুত ডাঙৰ ডাঙৰ কথা কয়, মাজুলীক প্ৰি ৱাই ফাই দিয়াৰ কথাটো থাকিয়েই গ'ল, সেই ঐতিহ্যমণ্ডিত মাজুলী ঘোষণা কৰাৰ কথাবোৰ ঐতিহ্য ক্ষেত্ৰ সেইবোৰ থাকিয়েই গ'ল। আজি জীৱন আৰু জীৱিকাৰ যি নিৰাপত্তাহীনতাত ভুগিছে সঁচাকৈ মাজুলীৰ কাৰণে পৰিতাপৰ বিষয়। আৰু তাৰ কাৰণে আজি এই যিটো আমাৰ মিচিং অঞ্চল, এই মানে কৃষিজীৱী ৰাইজক বচাবৰ কাৰণে টি এম পি কে ৰাইজে শ্ৰমদান কৰি আজি ৰাইজক যেনেধৰণে ৰক্ষা কৰিব পৰা যায় নেকি য'ত কিঞ্চিত আমি চেষ্টা কৰিছোঁ, কিন্তু সেইটো যে সম্ভৱ নহয় সেয়া বাস্তৱ কথা। তিনিচুকীয়াৰ গুইজানত খহনীয়াৰ কালৰূপ। খহনীয়া পৰিদৰ্শন জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ। গুইজানত উপস্থিত হৈ ভিন্ন অঞ্চলৰ লগতেই সৰ্বানন্দ সিংহ মৈদামৰ গৰা খহনীয়া পৰিদৰ্শন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। গুইজান অঞ্চলত অনতিপলমে অস্থায়ীভাৱে গৰা খহনীয়া ৰোধৰ কাৰণে কাম কৰাৰ লগতেই পানী কমাৰ পাছতেই ক্ষিপ্ৰতাৰে স্থায়ীভাৱে গৰা খহনীয়া ৰোধৰ ব্যৱস্থা কৰাৰ কথা জানিব দিয়ে মন্ত্ৰীগৰাকীয়ে। সোণাৰী সমষ্টিৰ বৰপথাৰ নপাম নেপালী মন্দিৰতো খহনীয়া। দিচাং নৈ খহনীয়া পৰিদৰ্শন বিধায়ক ধমেশ্বৰ কোঁৱৰৰ। খহনীয়া ৰোধৰ আশ্বাস দিলে বিধায়কগৰাকীয়ে। ব্যুৰ' ৰিপৰ্ট, ঈশান নিউজ।